এটা ভাল খবৰ আপোনালোকক জনাবলৈ ওলাইছো। অসমৰ এখন আগশাৰীৰ বাতৰি কাকতত টেট সম্পৰ্কীয় এটা নতুন আৰু গুৰুত্বপূৰ্ণ বাতৰি প্ৰকাশিত হৈছে। এই বাতৰিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছো। অসমৰ শিক্ষামন্ত্রী সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াই আকৌ জনাইছে যে অহা ছেপ্টেম্বৰ মাহত টেট হোৱাটো খাটাং। বৰ্তমান ৰাজ্যত বিদ্যালয়সমূহত 34,523 পদ খালী হৈ আছে বুলি তেখেতে জনাইছে আৰু 9,000 শিক্ষকক 2020 চনৰ জানুৱাৰীৰ ভিতৰত নিযুক্তি দিয়া হ'ব। আহকচোন বাতৰিটো বিতংকৈ চাওঁ। নমস্কাৰ, স্মাৰ্ট নেক্সলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বাতৰিটো প্ৰকাশিত হৈছে আজিৰ অসমীয়া প্ৰতিদিন কাকতত। ইয়াত চাওক, শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ ঘোষণা, 2020 চনৰ জানুৱাৰীৰ ভিতৰত 9,000 শিক্ষকক দিব নিযুক্তি। ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব প্ৰাথমিক টেট, দুমাহৰ ভিতৰত 200 কলেজ শিক্ষক নিযুক্তি, ৰাজ্যৰ বিদ্যালয়ত খালী 34,523 শিক্ষক পদ। আহক বাতৰিটো বিতংকৈ চাওঁ। ৰাজ্যৰ নিবনুৱা যুৱক যুৱতীৰ বাবে সুখবৰ, অহা জানুৱাৰীৰ ভিতৰত 9,000 শিক্ষক পদত নিযুক্তি কাৰ্য সম্পাদন কৰিব শিক্ষা বিভাগে। প্ৰাদেশিকৃত প্ৰাথমিক বিদ্যালয়ত হ'বলগীয়া উক্ত নিযুক্তি পৰ্বৰ বাবে অহা ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব শিক্ষকৰ যোগ্যতা নিৰূপণ পৰীক্ষা, চমুকৈ টেট। আজি এই কথা ঘোষণা কৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যই। শিক্ষামন্ত্ৰীগৰাকীয়ে অসমীয়া প্ৰতিদিনক জনোৱা মতে প্ৰাথমিক বিদ্যালয়সমূহত খালী হৈ থকা শিক্ষক পদ পূৰণৰ উদ্দেশ্যে অহা ছেপ্টেম্বৰ মাহত টেট অনুষ্ঠিত কৰা হ'ব। টেটত উত্তীৰ্ণসকলৰ মাজৰ পৰা নিযুক্তি প্ৰদান কৰা হ'ব প্ৰাথমিক শিক্ষকৰ নিয়মীয়া পদত। অকল প্ৰাথমিক বিদ্যালয় বুলিয়েই নহয়, মাধ্যমিক বিদ্যালয়সমূহত খালী হৈ থকা শিক্ষক পদ পূৰণৰ বাবে সাজু হৈছে শিক্ষা বিভাগ। মন্ত্ৰী ভট্টাচাৰ্যই কয়, প্ৰাথমিক বিদ্যালয়ত নিযুক্তি কাৰ্য সম্পন্ন হোৱাৰ সমান্তৰালকৈ ৰাজ্যৰ মাধ্যমিক বিদ্যালয়সমূহতো খালী পদৰ বিপৰীতে শিক্ষক নিযুক্তিৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। তাৰ বাবে অনুষ্ঠিত কৰা হ'ব মাধ্যমিক টেট। মাধ্যমিক টেটৰ বাবেও বিভাগীয় প্ৰস্তুতি চলোৱা হৈছে। ইপিনে, সুদীৰ্ঘ 27 বছৰৰ অন্তত অসমৰ প্ৰাদেশিকগত মহাবিদ্যালয়সমূহৰ ভোজন সংখ্যক শিক্ষক পদত নিযুক্তি প্ৰদানৰ পদক্ষেপ লোৱা হৈছে বুলি দোহাৰি শিক্ষামন্ত্ৰীগৰাকীয়ে কয়। দীৰ্ঘদিন ধৰি মহাবিদ্যালয়সমূহৰ খালী পদত নিযুক্তি দিয়া হোৱা নাছিল। এইবাৰ কলেজ শিক্ষকৰ 200 পদত নিযুক্তি প্ৰদান কৰা হ'ব। আগত দুমাহৰ ভিতৰত মহাবিদ্যালয়সমূহত নিযুক্তি কাৰ্য সম্পন্ন। উল্লেখযোগ্য যে সাম্প্ৰতিক সময়ত ৰাজ্যৰ বিভিন্ন বিদ্যালয়ত খালী হৈ আছে 34,523 শিক্ষকৰ পদ। ইয়াৰে প্ৰাথমিক বিদ্যালয়ত খালী হৈ থকা পদৰ সংখ্যা হ'ল 17,293, নিম্ন প্ৰাথমিকত 10,137 আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত খালী হৈ আছে 7,156 শিক্ষকৰ পদ। আনহাতে উচ্চতৰ মাধ্যমিক আৰু হাই মাদ্ৰাছাত খালী হৈ আছে শিক্ষকৰ 19,230 পদ। দীৰ্ঘদিন ধৰি এই পদসমূহ খালী হৈ থকাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন বিদ্যালয়ত অব্যাহত আছে অচলাৱস্থা। পৰ্যাপ্ত শিক্ষকৰ অভাৱত বহু বিদ্যালয়ে গভীৰ সমস্যাৰ সন্মুখীন হৈ আহিছে। এনে প্ৰেক্ষাপটত শিক্ষা বিভাগে ভোজন সংখ্যক খালী পদত নিযুক্তি প্ৰদান কৰিলে ৰাজ্য চৰকাৰী শিক্ষাখণ্ডৰ বাবে ই হ'ব নিতান্তই আশাব্যঞ্জক খবৰ। এইখিনিয়ে বাতৰিটোত উল্লেখ আছে। ইয়াৰ পৰা আমি গম পাব পাৰিছোঁ যে শিক্ষা বিভাগ সংখ্যক খালী পদ পূৰণৰ বাবে ব্যৱস্থা হাতত লোৱা হৈছে। এইখিনি আপোনালোকক জনাবলগীয়া আছিলে। ধন্যবাদ।